নমস্কাৰ, আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতু। এইটো ভিডিওৰ জৰিয়তে আমাৰ বোৰ্ডৰ এক্সামসমূহ কেনচেলেশ্যনৰ বিষয়ৰ ওপৰত আলোচনা কৰা হ'ব। আৰু প্ৰথমতে এটা ভাল খবৰ দিবলৈ ওলাইছোঁ যে আজি ৰাতিপুৱাই ঝাৰখণ্ডত বোৰ্ডৰ এক্সাম, যিটো ক্লাছ 10 আৰু 12ৰ এক্সাম আছিল, এই এক্সামসমূহ কেনচেল কৰা হৈছে। যোৱাকালি আমাৰ অসমত মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ এক সংবাদমেলত সাংবাদিকে প্ৰশ্ন কৰিছিল যে আমাৰ অসমৰ এক্সামসমূহ কেনচেল কৰা হ'বনে নহয়। তেওঁ সংবাদমেলত কৈছিল যে আমাৰ অসমৰ পৰিস্থিতি 30 জুনলৈকে ক'ভিড পৰিস্থিতি তেওঁ পৰ্যবেক্ষণ কৰিব। যদি ক'ভিড পৰিস্থিতিত ক'ভিড পজিটিভিটিৰ হাৰ 2% তলত হয়, তেতিয়াহ'লে তেওঁ কৈছিল 15-20 জুলাইৰ ভিতৰত আমাৰ যিটো অসম বোৰ্ড এক্সাম আছে, এই এক্সামসমূহ পতা হ'ব। আৰু যদি 2% বেছি হয় ক'ভিড পজিটিভিটিৰ হাৰ, তেতিয়াহ'লে তেওঁ এক্সামসমূহ ডাইৰেক্ট কেনচেলেশ্যন কৰি দিব 1 তাৰিখে। এইটো এটা আমাৰ কাৰণে এটা আহাৰ খবৰ। আৰু তেওঁ কৈছে যে ছাত্ৰ ছাত্ৰীৰ 2% বেছি ক'ভিড পজিটিভিটিৰ হাৰ হ'লে তেওঁলোকে ছাত্ৰ ছাত্ৰীৰ ৰিস্কসমূহ তেওঁলোকে ল'ব খোজা নাই, সেইকাৰণে এক্সামসমূহ কেনচেল কৰি দিব। আৰু আমাৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই সংবাদমেলত কি কৈছিল, ভিডিঅ'টোত সম্পূৰ্ণকৈ চাওক লগাই। তিনিটা কথা আজি দিনত আমি বুজি ল'ব লাগিব যে 15 জুলাইৰ পৰা 20 জুলাইৰ ভিতৰত পৰীক্ষা হ'ব, এদিন বা দুদিনৰ পৰীক্ষা হ'ব, ছোৱালীয়ে বেলেগকৈ দিব, ল'ৰাই বেলেগকৈ দিব, যাতে ছ'চিয়েল ডিষ্টেন্স উইল বি মেইনটেইন। কিন্তু যদি 1 তাৰিখে পজিটিভিটি 2 নহয়, তেতিয়াহ'লে পৰীক্ষা একেবাৰে কেনচেল হৈ যাব। চ' উই আৰ নট গোয়িং টু টেক ৰিস্ক। আমি ছাত্ৰ ছাত্ৰীৰ জীৱনত